বদলেন বিচার প্রেমী আৰু আমাৰ কাৰণে বহুত বছৰ ভাৰতবৰ্ষৰ নাগৰিকক সেৱা কৰা জীৱন কাৰণে আমাৰ মাজত আছে। ইয়াত আমাৰ ই এম শিক্ষকসকল আছে, এম চি এলসকল আছে, আমাৰ স্পৰ্টছৰ কৌশিক ডাঙৰীয়া হাজৰিকা, আমাৰ চি এছ জি ডাঙৰীয়া, অসম ফুটবল এছ'চিয়েশ্যনৰ সম্পাদক সংগ্ৰাম ব্ৰহ্ম ডাঙৰীয়া, ইয়াত উপস্থিত আমাৰ খেল বিভাগৰ লগত জড়িত সন্মানীয় ব্যক্তিসকল, ইণ্ডিয়ান আৰ্মিৰ পৰা উপস্থিত হোৱা আমাৰ অফিচাৰ আশিষ আৰু তেখেতৰ উচিত ভৰিসকল, আৰু কোকৰাঝাৰৰ আমাৰ সাংবাদিকসকল, মই সকললৈ শুভেচ্ছা জনাইছোঁ। আৰু কোকৰাঝাৰৰ কাৰণে বহুত ডাঙৰ এটা ডিচিপ্লিন, যোৱা বছৰ আগৰ বছৰ আমি আই এছ এল খেল অনুষ্ঠিত কৰিছিলোঁ, ইয়াৰ লগে লগে আমাৰ প্ৰভাৱ মুকলি হৈ গ'ল। সেই খেলৰ অন্তিম খেল ফাইনেল খেলত ভাৰতীয় ফুটবল এছ'চিয়েশ্যনৰ সভাপতি কল্যাণ সোণে ডাঙৰীয়া আমাৰ মাজত অতিথি হিচাপে উপস্থিত হৈছিলে, আৰু তাতে তেখেতে ঘোষণা কৰিছিলে যে ইয়াত নেশ্যনেল লেভেলৰ ফুটবল খেল অনুষ্ঠিত কৰাৰ কাৰণে তেখেতে ব্যৱস্থা কৰিব। আৰু ইয়াৰ লগে লগে সেই বছৰতে আমি সন্তোষ ট্ৰফী আয়োজন কৰিছিলোঁ, আৰু সন্তোষ ট্ৰফীৰ পিছতে আমি পুনৰ পাবৰ কাৰণে যেতিয়া ইণ্ডিয়ান আৰ্মি আহিছিলে, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক কৈছিলে যে বড়োলেণ্ড অঞ্চলত বহুত ফুটবল প্ৰেমী আছে আৰু ট্ৰেডিশ্যনেলি বহুত আগৰ পৰাই বড়োলেণ্ড অঞ্চলত ফুটবল খেল হৈ আছে, ইয়াৰ পৰা বহুত নেশ্যনেল ইণ্টাৰনেশ্যনেল প্লেয়াৰ ওলাইছে, সেইকাৰণে কোকৰাঝাৰত গোল্ডেন কাপটো অনুষ্ঠিত কৰিব লাগে বুলি কোৱা হৈছিলে। যোৱা বছৰ আমাৰ কাৰণে খুব চেলেঞ্জিং আছিলে, তথাপিতো আমি এই চাইজ লেভেলটো প্ৰায় 45 ডেইজৰ ভিতৰত 11,000তকৈ অধিক মানুহ বহিব পৰা ষ্টেডিয়াম আমি নিৰ্মাণ কৰি ওলাইছিলোঁ। কিন্তু তথাপিতো আমাৰ অসুবিধা হৈছিলে কি আমাৰ অঞ্চলত বহুত বেছি বৰষুণ হয়, সেইকাৰণে যোৱা বছৰ আমাৰ পিছৰ ফালে কিছুমান খেল ইয়াত অনুষ্ঠিত হ'ব নোৱাৰিলে। আমি চবৰ দুখ পাইছোঁ, আমাৰ ফুটবল অনুৰাগীসকলে ফুটবল প্ৰেমীসকলে বহুত দুখ পাইছে, আৰু ইয়াৰ কাৰণে আমি কোনো সিদ্ধান্ত লৈছোঁ যে এই ফুটবল ষ্টেডিয়ামখন বৰষুণ দিলেও ৰ'দ দিলেও খেলিব পৰা এটা ডেভেলপ কৰিব লাগে, আৰু ইয়াৰ কাৰণে এইবছৰ আমি ইয়াত যিখিনি টেকনিকেল মানুহ আছে তেখেতসকলক আমন্ত্ৰণ জনাই যিসকলে নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত ষ্টেডিয়াম নিৰ্মাণ কৰি আছে তেখেতসকলক মাতি আনি চেণ্ট বেচ এটা ষ্টেডিয়াম নিৰ্মাণ কৰা হৈছে, য'ত স্প্ৰিংকলাৰ আছে, এনি টাইম ইয়াত পানী দিব পাৰে, আৰু বৰষুণ দিলেও ইয়াত পানীটো যিটো আছে যিটো গৰম পালে ওলাই যাব আৰু সেইটো ড্ৰেনেজ হৈ পেলাই সেইটো গুচি যাব। তো তেনেকুৱা ষ্টেডিয়াম যিটো নেকি ফিফা ষ্টেণ্ডাৰ্ড হৈ এই ষ্টেডিয়ামটো আমি এইবাৰ নিৰ্মাণ কৰি ওলাইছোঁ, আৰু ইয়াৰ পিছত এই ষ্টেডিয়ামতে আই এছ এল বা বিভিন্ন খেল ইয়াত অনুষ্ঠিত কৰিব পৰা ব্যৱস্থা হৈ যাব। গতিকে মই বিটিআৰবাসীক এই ষ্টেডিয়ামটো আমি সুচৰ্গা কৰিবলৈ পাই সকলো আনন্দিত হৈছোঁ। এটা কঠোৰ পৰিশ্ৰমৰ বিনিময়ত আজি সেইটো হৈ উঠিছে, আৰু ইণ্ডিয়ান আৰ্মিকো মই ধন্যবাদ জনাইছোঁ, এইসকলে ডুৰান কাপ আগৰ ইহা নেহি হতা হাম লোককো ইয়ে মৌকা নেহি মিলতা এসা এক আচ্ছা ষ্টেডিয়াম নিৰ্মাণ কৰনে কে লিয়ে। সো মই বহুত বহুত ধন্যবাদ দেতা হুঁ ইণ্ডিয়ান আৰ্মি কো। আমাৰ ৰক্ষা মন্ত্ৰী জী লাষ্ট ইয়াৰ আয়ে থে, তো ইচিলে জো ভি আই পি গেলাৰী হে জিচকো হমনে ৰক্ষা মন্ত্ৰী গেলাৰী নামকৰণ লাষ্ট ইয়াৰ মে কিয়া থা, और मैं उम्मीद रखता हूँ इस साल भी रक्षा मंत्री जी आएंगे। हम भारत के महामहिम राष्ट्रपति जी को भी आमंत्रण किया है, लेकिन समय का बात है आ सकेंगे कि नहीं सकेंगे, फिर भी हर तरफ की प्रयास रहा है कि ये जो 134 जुलाई का कोकराझार में होने वाले हैं, जितने भी इवेंट्स यहाँ होंगे वो अच्छे से हो, और अभी लोगों के बीच में बहुत उत्साह उमंग हमने देखा है कि कल भी बहुत लोग आएंगे, कल हमारे अतिथि ईस्टर्न कमांड के सी आएंगे और मिजोरम के स्पोर्ट्स मिनिस्टर आएंगे और भूटान के फॉर्मर प्राइम मिनिस्टर यहाँ रहेंगे हमारे अतिथि बन के, और बहुत सारे अतिथि हमारे रहेंगे। मैं उम्मीद रखता हूँ कल हमारा पहला जो मैच है जो की को होगा वो सही सलामत होगा, मैं ईश्वर को प्रार्थना और कोकराझारवासी बदौलतवासी सबको मैं धन्यवाद देता हूँ, उनके सहयोग से हमने
ऐसा एक अच्छा काम करने का मौका मिला। मैं आप सबको बहुत बहुत धन्यवाद। और कल से शुरू करके फाइनल हमारे यहाँ जो अंतिम मैच होगा 21 अगस्त तक हम लोग को सहयोग करेंगे, मैं यही उम्मीद रखता हूँ। मैं सकलों को आशा रखी प्राय शेष সকলো সহযোগ করব আর কোকরাঝার ভ্রমণলা প্রত্যেকটি ম্যাচ শান্তি সম্প্রীতি ডিসিপ্লিন শৃঙ্খলার মাজত হব, মই এইটাই আশা রাখিছো। বহুত বহুত ধন্যবাদ। And now may I request honorable chief guest to switch on the FOP sprinkler and simultaneously release the balloons and also the firecracker. फेस्टिवल जोंनि मानगोनां चीफ बिथाङा एफओपी स्प्रिंकलर स्विच अन खालामबाय। टेकार एंड रिलीज ऑफ द बैलून्स लोगोसे जोंनि एलईडी स्क्रीनाव भिडिओ आरो साउन्ड डिसप्ले जाबाय। दुरान्दनि थाखाय আগু মাওনায় খামানিফোরনি ফারসে নিমো লাগে আগে ঘমানে রয়েছে Thank you very much, sir. So, with this, we wind up our today's integration program of the 7th phase Advanced FIFA Standard Football Ground with high-tech smart sprinkler and a smart internal drainage system here at Sai Corporation. যোৱা বছৰ আৰু এই বছৰ আমাৰ যুৱ যুৱতীসকলক লৈ পেলাই ফুটবল মেচ খেলিবলৈ আহিছে।
আহিছে আমাৰ জনসাধাৰণৰ ইচ্ছা যোগাবলৈ আহিছে আৰু কোকৰাঝাৰ ইণ্টাৰনেশ্যনেল এক্সপ'ৰ যাবলৈ আহিছে কাৰণ এই মেছেজ কম ষোল্লখন দেশৰ লাইভৰ দ্বাৰা চবে চাব আৰু বড়োলেণ্ডখন চবে এই মেছৰ দ্বাৰাই ষোল্লখন দেশত দেখিবলৈ পাব যিসকলে চাব। গতিকে আজিৰ সময়ত মই ধন্যবাদ দিব বিচাৰোঁ প্ৰধানমন্ত্ৰী, মই ধন্যবাদ দিব বিচাৰিছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, মুখ্যমন্ত্ৰী ডাঙৰীয়া প্ৰপোজ কৰিছিলে তুৰন্ত হ'ব লাগে। যোৱা বছৰ আমি সুন্দৰকৈ এইটো অনুষ্ঠিত কৰিছিলোঁ কিন্তু বতৰৰ কাৰণে আমাৰ লাষ্ট দুটা মেটচ ইয়াত হ'ব নোৱাৰিলে, ইয়াত ফিল্ডটো বহুতখিনি পানী হৈ গৈছিলে, সেইকাৰণে এই বছৰ এই ফিল্ডখন ফিফা এপ্ৰুভ ফিফা ষ্টেণ্ডাৰ্ড অনুযায়ী আমি নিৰ্মাণ কৰিছিলোঁ। শিক্ষা আৰু স্পৰ্টছ এইটো আমি বহুত বেছি গুৰুত্ব দিছোঁ আৰু সেইকাৰণে আমি ফুটবল একাডেমী আমি দুখন বনাবলৈ গৈ আছোঁ। আমাৰ যিটো ৰেফাৰীৰ কাৰণে কোচাৰৰ কাৰণে কিছুমানক আমি স্পনচৰ কৰিবলৈ গৈ আছোঁ যাতে অনাগত দিনত আৰু ভালকৈ আমাৰ অঞ্চলৰ পৰা খেলুৱৈসকল ওলাই যাব পাৰে আৰু অহাকালিৰ পৰা হ'ব লগা যি দুৰান্ত কাপ ইয়াত সকলো গেম যাতে ভালে ভালে হয়, ভাল এটা ডিচিপ্লিন, ভাল এটা পৰিৱেশত যাতে হয় ইয়াৰ কাৰণে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আপোনাৰ কাৰ্যকালতে এইটো বিটিয়াৰ বাকী ৰাইজৰ কাৰণে, কাৰণ বিটিয়াৰ বাকী ৰাইজে শান্তি বিচাৰিছিলে, পৰিৱৰ্তন বিচাৰিছিলে, প্ৰগতি বিচাৰিছিলে, সেইকাৰণে আমাক চৰকাৰলৈ আনিছিল। এতিয়া বিটিয়াৰ বাকী ৰাইজৰ আশা আকাংক্ষা পূৰণ কৰাটো আমাৰ দায়িত্ব। সেই হিচাপে 30-40 বছৰৰ যিখিনি সমস্যাবিলাক আছিলে সেই সমস্যাবিলাক এটা এটাকৈ সমাধান কৰাৰ কাৰণে আমি আগবাঢ়ি আছোঁ আৰু অকল দুৰান্ত কাপে নহয় আৰু বিভিন্ন ইভেণ্ট ইয়াত এছিয়ান কাপো হৈ গৈছে, অনাগত দিনতো ইয়াতে আৰু ভাল ভাল গেম হ'বলৈ গৈ আছে। গতিকে খেল আৰু শিক্ষা আৰু সংস্কৃতি এই তিনিটা কাম আমি সমানে সমানে আগবঢ়াই লৈ আছোঁ কাৰণ ৰাস্তা দলং কালি নহয় কালি হ'বয়ে পৰহি হ'বয়ে, কিন্তু সাংস্কৃতিক ভাষা খেল বা আমাৰ বেলেগ বেলেগ যিবিলাক শিতান আছে যিটো সকলো জাতি জনগোষ্ঠীয়ে বিচাৰে যে আগবাঢ়ি যাব লাগে, এই পৰিৱেশটো গঢ়াৰ কাৰণে নিৰ্মাণ কৰাৰ কাৰণে আমি কাম কৰি আছোঁ।